তো থ্রি লাইন অপশনত আপোনালোক ক্লিক কৰি দিব লাগিব থ্রি লাইন অপশনত ক্লিক কৰাৰ পিছত এনেকৈ ইন্টারফেস আহিব আপোনালোক তলত পাঁচ নম্বৰ লিখা চাব পাৰিব লগইন তো লগইন অপশনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ সম্মুখত এনেকৈ ইন্টারফেস আহিব ইয়াতে প্ৰথমে আপোনালোকৰ ইউজাৰ নেম দিব লাগিব ইউজাৰ নেমটো কিন্তু আপোনালোক প্ৰথমে ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰিলেহে আপোনালোক ইউজাৰ নেমটো পাব আৰু ৰেজিষ্টাৰ নকলে কিন্তু আপোনালোক ইউজাৰ নেমটো নাপায় তো ৰেজিষ্ট্ৰেচন কেনেকৈ কৰিব এইটো ভিডিঅ' লাষ্টত মই এটা ভিডিঅ' দি থম হেই ভিডিঅ'টো চাই আপোনালোক ৰেজিষ্ট্ৰেচনটো কৰি লব তো ৰেজিষ্ট্ৰেচন কৰাৰ পিছত প্ৰথমে ইয়াতে আপোনালোক ইউজাৰ নেমটো বহাব তলত চাও পাৰিব পাসওয়ার্ড ইয়াতে আপোনালোক একো কৰিব নালাগে তো তার তলতে লিখা চাও পাৰিব চুজ রোল যে লিখা আছে ইয়াতে ক্লিক কৰি স্ক্রল ডাউন কৰি তলত গৈ লিখা চাও পাৰিব ওয়াইভার যে লিখা আছে এইটো অপশনত ক্লিক কৰি তলত চাও পাৰিব ক্যাপচা কোড লিখা এটা ঘর আছে এইটো ঘৰত তলত থকা ক্যাপচা কেইটা বহাই দিব লাগিব গ্রিন কালৰ থকা ক্যাপচা কেইটা বহাই স্ক্রল ডাউন কৰি তলত আহিলে ফরগেট পাসওয়ার্ড লিখা এটা অপশন পাব এইটো অপশনত কিন্তু আপোনালোকৰ ক্লিক কৰি দিব লাগিব তো এইটো অপশনত ক্লিক কৰি দিয়াৰ পিছত এনেকৈ ইন্টারফেস আহিলে ইয়াতে প্ৰথমে আধাৰ নাম্বাৰ দিব লাগিব তাৰ পিছত ডেট অফ বার্থ তাৰ পিছত নিউ পাসওয়ার্ডত আপোনালোকে এটা পাসওয়ার্ড দি দিব তাৰ পিছত কনফার্ম পাসওয়ার্ডত হেই পাসওয়ার্ডটো আকৌ বহাই তলত লিখা চাও পাৰিব সাবমিট যে লিখা আছে এইটো অপশনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সম্মুখত এনেকৈ এটা ড্যাশবোর্ড ওপেন হ'ব ইয়াতে আপোনালোকে লেফট সাইডে লিখা চাও পাৰিব এডিট প্ৰোফাইল তো লেফট সাইডে যে লিখা আছে এডিট প্ৰোফাইলত আপোনালোকৰ ক্লিক কৰি দিব লাগিব তো এডিট প্রোফাইলত ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনালোকে ৰেজিষ্টাৰ কৰাৰ সময় দিয়া তথ্যখিনি ইয়াতে আহি যাব অহাৰ পিছত ইয়াতে আপোনালোকে তথ্যখিনি চাই তলত লিখা চাও পাৰিব আপডেট যে লিখা আছে এইটো অপশনত ক্লিক কৰি দিব লাগিব তো আপডেট অপশনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সম্মুখত এনেকৈ ইন্টারফেস আহিব ইয়াতে আপোনালোকে প্ৰথমে ফটো আপলোড কৰিব লাগিব তাৰ পিছত আধাৰ কাৰ্ড আপলোড কৰিব লাগিব তাৰ পিছত ভোটার কাৰ্ড তাৰ পিছত ইয়ান পাসবুক তাৰ পিছত বেংক পাসবুক বাই ক্যানসেল চেক তাৰ পিছত আপোনালোকৰ ওয়াইফাই সার্টিফিকেট কিন্তু আপলোড কৰিব লাগিব তো ইয়াতে আপোনালোকক এটা কথা কৈ দিওঁ যে ইয়ান পাসবুক লিখা যেটো ঘৰ হেইটো ঘৰ আপোনালোকে যদি এই আসনৰ অধীনত কিবা বিক্ৰী কৰিব বিচাৰে সেই ক্ষেত্ৰত কিন্তু আপলোড কৰিব লাগিব অন্যথা যদি আপোনালোকে বিক্ৰী কৰিব নিবিচাৰে সেই ক্ষেত্ৰত কিন্তু আপোনালোকৰ আপলোড কৰিব নালাগে তাৰপিছত বেগত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সম্মুখত এনেকুৱা ইন্টাৰফেচ আহিব ইয়াতে আপোনালোকে আপোনালোকৰ নিজৰ বেংকৰ তথ্যখিনি দিব লাগিব প্ৰথমে একাউণ্ট নাম্বাৰ তাৰপিছত বেংকৰ আই এফ চি কোড তাৰপিছত বেংক ব্ৰাঞ্চ তাৰপিছত আপোনালোকৰ দিব লাগিব একাউণ্ট হোল্ডাৰ নেম তো একাউণ্ট হোল্ডাৰ নেম দিয়াৰ পিছত তলত লিখা চাব পাৰিব আপডেটত অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ইন্টাৰফেচ আহিব এই অপশ্যনবোৰ আপোনালোকে যিকোনো এটাত সিলেক্ট কৰি দিব সিলেক্ট কৰাৰ পিছত লাষ্ট যিটো অপশ্যন আছে এই অপশ্যনত এন বাই এ লিখি আপডেট যে লিখা আছে আপডেট অপশ্যনত কিন্তু আপোনালোকৰ ক্লিক কৰি দিব লাগিব এই অপশ্যনবোৰ আপোনালোকে যদি এই আঁচনিৰ অধীনত কিবা বিক্ৰী কৰিব বিচাৰে সেই ক্ষেত্ৰত কিন্তু এইবোৰ লিখিব লাগিব অন্যথা আপোনালোকে এন বাই এ লিখি আপডেট যে লিখা আছে আপডেট অপশ্যনত ক্লিক কৰি দিব আপডেট অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইন্টাৰফেচ আহিব ইয়াতে লিখা আছে আপডেট লোন ডিটেইলছ তো আপডেট লোন ডিটেইলছতো আপোনালোকে যদি কিবা এই আঁচনিত বিক্ৰী কৰিব খোজে সেই ক্ষেত্ৰত আপোনালোকৰ লিখিব লাগিব অন্যথা গোটেই খৰবৰত এন বাই এ লিখি দিব এন বাই এ লিখি তলত লিখা চাব পাৰিব আপডেটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ফাইনেল এপ্লিকেশ্যনটো হৈ যাব হোৱাৰ পিছত আপোনালোকে এনেকুৱা এটাকৈ ফৰ্ম পাই যাব তো এই ফৰ্মটো আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব প্ৰিণ্ট আউট কৰি ল'লেই কিন্তু আপোনালোকৰ ফাইনেল এপ্লিকেশ্যনটো হৈ গ'ল তো এনেকৈ আপোনালোকে আপোনালোকৰ নিজৰ মোবাইল দি স্বনিৰ্ভৰ নাৰী আঁচনিৰ অনলাইন এপ্লিকেশ্যনটো কৰি ল'ব পাৰিব তো আজি ইমানেই ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব তো ধন্যবাদ